दीपर बिलाते कोई मारोते तो कोई डरते माती चिली मु तो ये फयोते। नमस्कार आई स्वागतम जनाइछु मोर चेनेलर आजि नतुन अन्य एटा भिडिओ लई। एटु भिडिओ आमि घरत जाउते बनुवा घरत गय माइनाजनिक तार पापा लई गयसिल जाकय मारिबो। মাইনাজনীর বিরার ইচ্ছা জাকই মুড়ার তাই সেই কারণে তাই বাপাই পথারত লই গই চাই আছে। দক্ষাবতি নলু কুকুর মাদতে মো পাহুরি গুলু ইদু খুঁথাতে রেনু তুলি বুতুলি পেম বুকাতে দীপর বিলতে তাকই মারুতে ডকে জুরুতে মাটি ঝিলি মুখ তুই ভুঁয়তে তিহা বিধা তুর দেহা ফিদা মুর থুকুয়ে থুকুয়ে কামনা গুধুর মন দিয়া তুর তুর পাবলে বুকু বিরিতি মধুর তই দোতরা বদালি কলিদাতে তই উমলি থাকিল হৃদয়তে তুলি তুলি পুতুলি প্ৰেম বুকাতে। কেইদিনমান আগতে এটা দিছিলোঁ জাকৈ মৰাৰ ভিডিঅ', সেইটো যোৱা বছৰৰ আছিল, এইটোহে এই বছৰৰ ভিডিঅ'। দীপৰ বিলতে জাকৈ মাৰোঁতে ডকে ধৰোঁতে মাতি চিলি মোক তই ভয়তে কেইদিনা ৰাতি টোপনি খুটি চাকৈ মাৰিব পৰা হোৱা নাই, সি পানীতে খেলি আছে। আৰু কি কাকি খগনে দেখিলো তোৰে তুভি ক'ত গাঁৱতে লেতেৰা পানী দোতরা বাদালি কলিদাতে তই উমলি থাকিলি হৃদয়তে দিলু তুলি পুতুলি বে উকাতে দেৰেনা মোৰ ভিডিঅ'টো কেনেকৈ লাগিলে, ভাল লাগিলে এটা লাইক কৰিব, কেনেকুৱা হৈছে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ বাই বাই।